হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ প্ৰকৃতিৰ ৰাণী অৰুণাচলৰ ডং ভেলীৰ এখন পাহাৰৰ ওপৰত। আৰু এই মুহূৰ্তত এক বিৰল দৃশ্য দেখুৱাবলৈ মই যত্ন কৰিম নিউজ 18ৰ দৰ্শকক, যিহেতু আমি সকলোৱে জানো ডং ভেলীত ইতিমধ্যে প্ৰথম সূৰ্যৰ উদয় হয় আৰু তাৰপিছত প্ৰথম সূৰ্যৰ যি পোহৰ, সেই পোহৰ নামটি পাহাৰৰ টপত দেখিবলৈ পোৱা যায়। মোক সঠিকভাৱে দেখুৱাইছে এই নান্দনিক দৃশ্য। ইতিমধ্যে সেই নান্দনিক দৃশ্য দেখিবলৈ দেশী বিদেশী পৰ্যটকে ভিৰ কৰিছে। নিউজ 18ৰ ডিজিটেল পেজত আমি দেখুৱাইছোঁ এই নান্দনিক দৃশ্য। আচলতে সূৰ্যৰ যি প্ৰথম পোহৰ, আচলতে আমি সকলোৱে জানো যে ডং ভেলী ইতিমধ্যে সূৰ্য উদয় হয় প্ৰথম, আৰু তাৰপিছত যি প্ৰথম পোহৰ সূৰ্যৰ ইতিমধ্যে যি নামটি টপত দেখিবলৈ পোৱা যায়, আৰু তাৰপিছত সমগ্ৰ ভাৰতবৰ্ষই আচলতে সেই সূৰ্যৰ পোহৰেদি পোহৰাই তোলে। আচলতে আমি দেখিবলৈ পোৱা যে গৈছে এক সুন্দৰ পৰিৱেশ এই মুহূৰ্তত, দেশী বিদেশী পৰ্যটকে আচলতে ভিৰ কৰিছে, লগতে বিভিন্ন প্ৰান্তৰ পৰা, ইতিমধ্যে অসম অৰুণাচলৰ বিভিন্ন প্ৰান্তৰ পৰা পৰ্যটক আহি উপস্থিত হৈছে এই নান্দনিক দৃশ্য দেখিবলৈ। আচলতে সকলে আহিছে এই মুহূৰ্তত, এক সুন্দৰ পৰিৱেশ আচলতে, যিহেতু সকলে আহি আছে এইখিনি সময়ত, যিটো প্ৰকৃতিৰ ৰাণী বুলি কোৱা হয় অৰুণাচলক। আৰু এই মুহূৰ্তত দেখা গৈছে ডং ভেলীৰ এই বিৰল দৃশ্য। আৰু মোৰ লগত যিহেতু এগৰাকী গাইড আছে, মই তেওঁৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম। ভৈয়াজী ফেষ্ট আপছে জানা চাহেংগে জেছে ডং ভেলী মে ফাৰ্ষ্ট সূৰ্য উদয় হোতা হ্যায় উচকে বাদ জব উচকা জো ৰে হ্যায় ৱো নাম টপ মে পড়তা হ্যায় উচকে বাদ অল অভাৰ ইণ্ডিয়া ক্যা কেনা চাহেংগে। इसके लिए तो गाइड है, एक टूरिस्ट गाइड है, तो हम लोग मतलब यहाँ दो में सब लोग टूरिस्ट लोग बहुत आते रहते हैं ना, उसके लिए हम लोग थैंक्स कहना चाहता हूँ टूरिस्ट लोग का। तो मेरा नाम तेंजिंग दोरजी म्योर है। तो यहाँ डोंग वैली यहाँ से धूप निकलता है ना, तो उसके बाद में उसका रोशनी जो है नामती उसमें टॉप में लगता है, तो उसका बाद सब तरफ में यह हो जाता है, रोशनी जो है सब में लग जाता है उसका। इस साल हर साल ऐसे टूरिस्ट आते रहते हैं, इस साल कितने टूरिस्ट अभी आएंगे, सीजन कितना कब कब है इसका देखने का? ये आपका सीजन अक्टूबर से शुरू हो जाता है, अक्टूबर से शुरू हो जाता है कि फरवरी तक पूरा मतलब चलते रहते हैं, मतलब टूरिज्म ना कि मतलब एक दिन में 30-40 आदमी ऐसा आते रहते हैं, आना जाना होते रहते हैं यहाँ पे। ऐसे आप लोग का रिजॉर्ट भी है यहाँ पे रहने के लिए? जी हम जी यहाँ पे तो नीचे बस्ती में सब रिजॉर्ट है, उस पार में भी हॉट स्प्रिंग में भी पूरा वहाँ आके रह सकते हैं सभी लोग। হয়, এগৰাকী গাইডৰ কথা আমি জানিলোঁ, মনৰ কথা। আচলতে আৰু এটা কথা দেখাব লাগিব, দেখিব পোৱা গৈছে এক সুন্দৰ পৰিৱেশ, ইতিমধ্যে বহুতো ঠাইৰ পৰা লোকসকল আহিছে এই বিৰল দৃশ্য উপভোগ কৰিবলৈ। আৰু আমি দেখুৱাইছোঁ আচলতে এনেদৰে জুই কুৰা সকলে জ্বলাইছে, কিয়নো ইমানেই ঠাণ্ডা আচলতে এই অৰুণাচলৰ পাহাৰত। আচলতে আমি উপস্থিত আছোঁ পাহাৰৰ একেবাৰে ওপৰত, যিহেতু আমি বৰ্তমান উপস্থিত আছোঁ, আৰু সাংঘাতিক ঠাণ্ডা, তাৰ বাবে সকলোৱে আচলতে ঠায়ে ঠায়ে এনেদৰে জুই কুৰা জ্বলাইছে। আৰু তাৰপিছত এই যি বিৰল দৃশ্যৰ যি মুহূৰ্ত আচলতে তেওঁলোকে এনেদৰে উপভোগ কৰিছে, প্ৰকৃতিৰ ৰাণী যিহেতু অৰুণাচলক কোৱা হয়, আৰু এই মুহূৰ্তত দেখা গৈছে এই দৃশ্য আচলতে উপভোগ কৰিবলৈ বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে লোক আহি উপস্থিত হৈছে। মই পৰ্যটকৰ কিছু ভাষ্য জানিবলৈ যত্ন কৰিম। ভৈয়াজী আপছে জানা চাহেংগে কাহা চে আহে আপ লোক? হম লোক দিল্লী চে আহে। দিল্লী চে আহে, কেসা লাগা জেসে আপ লোক কা ট্রিপ কেসা হে? বহুত আচ্ছা, বহুত আচ্ছা। আচ্ছা, জেসে ই সব জানতে হে যে ফার্স্ট ডং ভ্যালি মে সূর্য উদয় হোনে কে বাদ অল ওভার ইন্ডিয়া, ইসকে বারে মে কিয়া চাহে কহনা চাহেঙ্গে? নাই, হমনে ই ফার্স্ট টাইম দেখা, অর জেসে হি সূর্য কি কিরণ পাহাড় পে গিরত নামতি টপ পে গির রহি হে, হ্যাঁ, ও বিলকুল গোল্ডেন হিল কে জেসে দিখাই দে রহা হে। ইতনা ঠান্ড মে, মতলব ঠান্ড মে এসে আগ কা ভি মজা লে রহে হে, মজা লে রহে হে। অর হম ই চিজ দেখনে কে লিয়ে করিব 5 কিলোমিটার ট্রেকিং করকে আয়ে হে। ওকে, জেসে পুরা পাহাড়, জেসে পাহাড় নিচে সে উপর তক সবই একসাথে আয়ে হে, হয় নিশ্চয়কৈ, যেহেতু তলৰ পৰা ওপৰলৈকে আসলে ট্রেকিং করি, যেহেতু নিশা 2 বজাত, রাতকো 2 বাজে নিকলে হে, নিশা 2 বজাত সকলে পাহাড় বগোৱা আৰম্ভ কৰিছে, আৰু পাহাড় বগাই বগাই আচলতে এটা পাহাড়ৰ ওপৰত আহি সকলো উপস্থিত হৈছে। একেলগে জুই কুৰা জ্বলাই চাহৰো আনন্দ লৈছে, কোনোবাই চেলফি তোলা ইয়াত দেখা পোৱা গৈছে। মই দেখুৱাইছোঁ আচলতে কেমেৰাত ইমান এক সুন্দৰ পৰিৱেশ, এই বিৰল দৃশ্য, এই দৃশ্য চাবলৈ আচলতে সকলোৱে আহিছে, পৰ্যটক আহিছে। আৰু পৰ্যটক আছে, আমি কিছু কথা জানিবলৈ যত্ন কৰিম। বাইদেউ কি ক'ব, এই কেনেকুৱা লাগিছে? সুন্দৰ, খুব সুন্দৰ, মানে আপোনাক মানে ভাষাৰে বুজাব নোৱাৰি, খুব ভাল লাগিছে। কাৰণ আমি এই দৃশ্য উপভোগ কৰিবৰ কাৰণে আমি আজি ইমান দূৰ 5 ঘণ্টা পৰা আহিছোঁ, আমি তিনিচুকীয়াৰ পৰা আহিছোঁ। কেইদিন আছে ইয়াতে? আমি আজি 2 দিন হ'ল, আজি হয়, আৰু মানে খুবেই ভাল। আৰু
এয়াই নহয় আপোনাৰ ইয়াৰ আশে পাশে যিখিনি চাবলগীয়া ঠাই বহুতখিনি আছে, তো মানে আমি ভাবোঁ কি ইয়ালৈ মানুহখিনি আহিব লাগে চাবৰ কাৰণত। আৰু দেখিছে আপোনালোকে দিল্লীৰ পৰা আহিছে, আপোনাৰ তামিলৰ কোনোবা আহিছে, চাউথৰ পৰা মানুহ আহিছে, বহুতবিলাক মানুহ দেখিছে আপোনালোকে, তো মানে ভাল এটা হেৰি আছে ন, সেইটো কাৰণে এটা কথা জানিব বিচাৰিম, যিহেতু প্ৰথম সূৰ্যৰ পোহৰ আছে নাম তিতাবত পৰে, তাৰপিছত সমগ্ৰ ভাৰতবৰ্ষত আচলতে এই পোহৰে উজ্বলাই তোলে। এটা কথা জানিব বিচাৰিম যে এই যে আপোনালোকে নিশা 2 বজাৰ পৰা ট্ৰেকিং কৰি পাহাৰ বগাই বগাই পাহাৰ তলৰ পৰা ওপৰলৈ আহি উপস্থিত হৈছে, সেই ফিলিংটো কেনেকুৱা আছিলে আচলতে মনৰ ভাৱ জানিব বিচাৰিম। সেইটো আপোনাক মানে ভাষাৰে বুজাব নোৱাৰি, কাৰণ আমি এটা এক্সাইটমেণ্টত আহিছোঁ, প্লাছ আপোনাৰ বহুত পাহাৰ বগাই বগাইও আহিছোঁ, বহুত মাজে মাজে কষ্টও হৈছে বহুত, কিন্তু আমি চববিলাক একেলগে অহা কাৰণে আৰু আমি অকণ ৰৈ মেলিও আহিছোঁ, মানে খুবেই মানে সেইটো ভাল এটা মানে এটা আমাৰ এটা এক্সপিৰিয়েঞ্চ হ'ল আৰু ভাল জুই ফুৱা দেখা। হা হা হা, ইয়াতে খুব জুই চুই খুৱাই মেলি চবেই এতিয়া মানুহখিনিৰ লগত এটা চবেই ভালভাৱে এটা মানে আৰু চা চিনাকিও হোৱা হৈছে, ভাল লাগিছে, খুবেই ভাল লাগিছে। মই আৰু এবাৰ দেখাব যত্ন কৰিম। ইয়াত জুইকুৰা এই মুহূৰ্তত ইতিমধ্যে জ্বলি আছে, এনেদৰে কেইবাটা ঠাইত আচলতে এনেদৰে জুইকুৰা জ্বলাই ৰখা হৈছে, কিন্তু ইমানেই ঠাণ্ডা আচলতে, সেই ঠাণ্ডাৰ বাবে পৰিত্ৰাণ পাবলৈ আচলতে জুইকুৰা জ্বলোৱা হৈছে। আৰু মই আৰু এবাৰ নিউজ18 দৰ্শকক দেখুৱাম এটা দৃশ্য, এই যি পাহাৰৰ যি নামটি পাহাৰৰ যি টপত যি সূৰ্যৰ আচলতে পোহৰ পৰিছে, আৰু এই পোহৰ পৰাৰ পিছতে আচলতে সমগ্ৰ ভাৰতবাসী আচলতে সূৰ্যৰ তাপ ল'ব, আৰু দেখা পোৱা গৈছে এই যি বিৰল মুহূৰ্ত, এই মুহূৰ্তত আচলতে সকলোৱে মনোমুগ্ধ হৈ পৰিছে, প্ৰকৃতিৰ ৰাণী অৰুণাচলত আচলতে আহিছে, বিভিন্ন প্ৰান্তৰ পৰা দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে লোক, সকলোৱে আহি ইয়াত খুব সুন্দৰভাৱে আচলতে উপভোগ কৰিছে। আচলতে যিহেতু গছ গছনিৰে ভৰা, সেউজীয়া গছ গছনিৰে ভৰা প্ৰতিখন পাহাৰ, এনে এক দৃশ্য, ইমান ঠাণ্ডাৰ মাজত চাহৰ কোনোবাই সোৱাদ লৈছে, কোনোবাই ছেলফি তোলা দেখা গৈছে, সকলোকে আচলতে মনোমুগ্ধ কৰিছে এইখিনি মুহূৰ্তত। আচলতে যিহেতু নিশা 2 বজাৰ পৰা সকলোৱে ট্ৰেকিং কৰি পাহাৰ বগাই বগাই আচলতে এখন পাহাৰৰ টপত আহি উপস্থিত হৈ আনটো পাহাৰৰ যি সূৰ্যৰ পোহৰ পৰা যি দৃশ্য, সেয়া সকলোৱে উপভোগ কৰিবলৈ আহিছে। আৰু সুন্দৰ দেখা গৈছে, এক সুন্দৰ পৰিৱেশ এই মুহূৰ্তত, পৰ্যটকে আচলতে অৰুণাচলে আচলতে হাত বাউলি দি মাতিছে পৰ্যটকক, আৰু ঠিক তেনেদৰে পৰ্যটকৰ ভিৰ হৈ পৰিছে এই মুহূৰ্তত অৰুণাচলৰ বিভিন্ন ঠাইত সকলোৱে গৈছে। ইয়াৰ ওচৰতে যিহেতু কিবিটো আছে, সকলোৱে কিবিটো গৈছে, ৱালং গৈছে, তাৰ লগতে এই যি দৃশ্য উপভোগ কৰিছে, যিহেতু অৰুণাচলত ৰিজৰ্ট বহুত আছে, ৰিজৰ্টত সকলোৱে নিশা কটাই এনেদৰে বিভিন্ন ঠাইলৈ তেওঁলোকে গৈছে, নিজৰ যাত্ৰা কৰিছে, এক সুন্দৰ পৰিৱেশ আমি দেখুৱাইছোঁ নিউজ18 দৰ্শকক। সকলোৱে আচলতে এইখিনি মুহূৰ্তত যি মনমোহা দৃশ্য আচলতে দেখিব পোৱা গৈছে, আৰু সেইখিনি দৃশ্য উপভোগ কৰিবলৈ আচলতে অৰুণাচললৈ আহি পৰ্যটকৰ আগমন ঘটিছে এইখিনি মুহূৰ্তত।